গাড়ীখন মোৰ মামা শ্বশুৰৰ, মিছেছৰ মানে মামা শ্বশুৰ, তেওঁ নলবাৰীত মই বিয়া পাতিছোঁ। নলবাৰীৰ পৰা মানে গাড়ীখন মামা শ্বশুৰৰ পৰা চুৰ কৰি লৈ আহি আছে। চুৰ কৰি লৈ আহোঁতে মানে মোক ৰাতিপুৱা 5টা বজাত তেখেতে মামাক ফোন কৰিলে যে ভিন্দ এনেকুৱা এনেকুৱা কথা, গাড়ী এখন আমাৰ ঘৰৰ পৰা চুৰি হৈছে, GPSত মই চাই আছোঁ, গাড়ীখন তেজপুৰ অভিমুখে গৈ আছে। মই কৈছোঁ ক'ত পাইছে এতিয়া, কৈছে চিৰাজুলি পাই গৈছে। তাৰপিছত মই কৈছোঁ আপুনি এটা কাম কৰক, GPSত যিটো স্ক্ৰীণ শ্বট আছে মোক লোকেশ্যনটো অলপ পিছে পিছে দি থাকক। মোক দিছে কৈছে এতিয়া ঢেকাজুলি পাইছে। তাৰপিছত অলপ পিছত কৈছে এতিয়া তুমুকি মেডিকেল পাইছে। এতিয়া অলপ পিছত কৈছে তুমুকি মেডিকেল পাৰ হৈছে। মই তেতিয়া কৈছোঁ মই ঠিক আছে, মই আমাৰ কছাৰীগড় থানাত গৈ আছোঁ, আমাৰ তাত আই চি ছাৰক জনাওঁ বা হেৰি কৰোঁ। আমি ইমিডিয়েট মানে ইয়াত আহিলোঁ, আই চি ছাৰৰ তাত আহিলোঁ। তেওঁ আই চি ছাৰ মানে তেওঁলোকে পিছবেলা আছিলে কিন্তু ৰেডি নাছিলে, কিন্তু 2-3 মিনিটৰ ভিতৰত তেওঁলোকে ইমান ফাষ্ট ৰেডি হৈ গ'ল আমাৰ লগত, গৈ কিনে তাত মানে মিছন চাৰিআলিত তেওঁক ৰখালে, নৰখিলে। আই চি ছাৰেতো একদম বহুত একশ্যনত একদম বন্দুক উলিয়াই মানে শ্বুট কৰিম বুলি একদম পূৰা হেৰি হৈ গৈছিলে, কিন্তু কৰা নাই। তেওঁ তাৰ পৰা তথাপি তাৰ পৰা পলালে। পলাই যাওঁতে আপোনাৰ বি এছ হস্পিটেল নাপাওঁতেই গাড়ীখন এনেকুৱা ৰাস্তা বনাই আছিলে, বোকা আছিলে, ডিভাইডাৰত উঠাই কিনে তাৰপিছত তাৰ পৰা এটা পিটনি ফালে পলাওঁ, এটা চিধা পলাওঁ। তেওঁ এতিয়া আই চি ছাৰে কোৱা মতে এটা ধৰিছে, আমি দেখিছোঁ এটা ধৰিছে, এটা পলাওঁ, এটা পলালে, চলাই থকাটো পলাল, আৰু যিটো বহি আছিলে সেইটো ধৰিলে। গাড়ী চুৰ পাতি আছে। আৰু তেওঁলোকে কৈ আছে চামুগুৰি, চাওক চামুগুৰিৰ আৰু ক'ত নলবাৰী, তাৰমানে কিমান এটা চেনেল সিহঁতৰ, কিমান এটা হেৰি আছে, লিংক আছে, গোটেই অসমত লিংক আছে, কাৰণে এনেকুৱা হেৰি হৈ আছে। সেইকাৰণে মানে আজিকালি ধৰক এতিয়া আইনী ব্যৱস্থাটো বহুত ভাল হৈছে, সেই তাৰ কাৰণে আমি এটা ধৰক এতিয়া ভাল হেৰি এটা সহায় পালোঁ পুলিচৰ ফালৰ পৰা। পুলিচে যদি আমাক আজি সহায় নকৰিলে হয় তেতিয়াহ'লেতো ধৰিব নোৱাৰিলে হয়। পুলিচৰ কাৰণে আজি আমি বহুতখিনি মানে সহায় পালোঁ, তাৰ আমাৰ মানে এইটো অশেষ ধন্যবাদ পুলিচক যে আমাক গাড়ীখন মানে ধৰাই দিছে। আৰু গাড়ীৰ মালিকৰ নামটো এতিয়ালৈকে মই ভালকৈ নাজানো কাৰ নামত গাড়ীখন আছে। মইতো ধৰক আমি মোৰতো মই নলবাৰী না, তেওঁ মোৰ শ্বশুৰবাৰী নলবাৰী, তেওঁলোকে আহি আছে এতিয়া, তেওঁ আহি আছিলে। তাৰপিছত তেওঁ আই চি ছাৰে ক'লে যে বোলে নহয় আপুনি এটা কাম কৰক, তাৰ লোকেল থানাৰ পুলিচলৈ আহিব লাগিব আৰু লগত মালিক আহিব লাগিব। তেনেহ'লে আকৌ ৰিটাৰ্ণ গৈ তাৰপৰা পুলিচলৈ আহি এতিয়া বৰ্তমান আহি আছে আৰু 1.5 ঘণ্টামান পিছত আহি পাই যাব।